ভাওনা দুদিনৰ আগত আমাৰ ঘৰত ওচৰৰে নন্দ গগৈ বাপদেৱক পাঠক হিচাপে নিমন্ত্ৰণ কৰি আনি ওচৰৰ মামা কেইজনমানক লগত লৈ আমাৰ গাঁৱৰ ঘৰত যোনটো গুৰুগৃহ আছে তাতেই এভাগে মহাবৈকুণ্ঠ কল্পটো শাস্ত্ৰ ভাগত ভাগে আমি কীৰ্তন কৰাইছিলোঁ। লগতে আমি ইয়াতে সেৱাভাগ ধৰিছিলোঁ যাতে ভাওনা ভাগে সুকলমে যায় সেয়া দেখিবলৈ পাইছে। আৰু পাঠক মহোদয় নন্দ গগৈদেৱ, লগত আছে দুলাল গগৈ, লগত আছে মমিন গগৈ, লগত আছে হৰিচন্দ্ৰ গগৈ আৰু লগতে আমাৰ ঘৰৰ মানুহখিনি আছিলোঁ। ভাওনাৰ আগদিনা গাঁৱৰ গোপিনী আইসকলে বুট মগু চলাত চাফ চিকুণ কৰাত ব্যস্ত হৈ পৰিছে দেখা পাইছে। ভাওনাৰ দিনা দিনত আমাৰ গোপিনীসকলে যিহেতু গোটেই ভাদ মাহতো গোপিনী নাম লৈছিল, গতিকে সেইদিনা নাম সৰমৰণি অনুষ্ঠান আছিলে। ৰাতিৰ ভাগলৈ আমাৰ সেৱকী হিচাপে যি ভাওনা আগবঢ়াইছিলোঁ এদিনৰ কাৰ্যসূচী দুয়োটা একেলগে আমি কৰিছিলোঁ। এয়া দেখা পাইছে কেনেধৰণে আমাৰ গোপিনীসকলে নাম লৈছে আৰু লগতে আমাৰ ভকতো সকলো আছে, গাঁৱৰ যুৱকসকলো আছে। এই ভাদ মাহটোত যথেষ্ট হ'ব আমাৰ ভোগীবাণী ৰাইজৰ কাৰণে। এই ভোগীবাণী নামঘৰতে দুখনকৈ ভাওনা হৈ গৈছে, এখন ভিতৰস্থৰ দিগ্বিজয় গজকেতু উপাখ্যান আৰু তিখিৰা দৈত্য বধ নামৰ ভাওনাখন সেই আমাৰ গাঁৱৰ যুৱকসকলে কৰিছিলে। সেইদিনা জন্মাষ্টমী আছিল আৰু লগতে আমি সেৱকী হিচাপে আগবঢ়োৱা সেই ভাওনাখনি গোপিনীৰ নাম সামৰণি দিনা আয়োজন কৰিছিলোঁ। গতিকে আমাৰ গাঁৱৰ গোপিনীসকলকে মুখ্য কৰি লগতে পুৰুষ মহিলা যুৱকবৃন্দ নামঘৰ পৰিচালনা সমিতি যথেষ্ট সহায় কৰিছে মোক। পাছবেলা নাম সামৰাৰ পিছত আমাৰ যি নাটভাগী আহি আছিল নাটভাগী আদৰিবৰ কাৰণে আমাৰ গাঁৱৰ গোপিনীসকল একত্ৰিত হৈ লগতে আমাৰ যি গায়ন বায়ন দল আছে সকলো লগতে ভকতসকলো একত্ৰিত হৈ আমি ৰাস্তাৰ মূৰত ৰৈ আছিলোঁ আৰু নাটভাগী আদৰিবলৈ। লগতে কেন্দ্ৰীয় যুৱক সংঘ তিয়কৰ মুখাৰ যি ল'ৰা দুজন আছে আমাৰ লৱ দাস লগতে জিন্তু তেখেতসকলে নাটভাগীয়াৰ লগতে মুখাসমূহ লৈ আহিছিলে, গতিকে আমি সকলোৱে বহুত দেৰি অপেক্ষা কৰিছিলোঁ। এই ক্ষেত্ৰত মোৰ লগত সহায় কৰা প্ৰত্যেকজন ভকত আই মাতৃ লগতে বালক সমস্যাৰ চৰণত সেৱা নিবেদিছোঁ। হয়তো অজানিতে কোনোবাখিনিত মোৰ হয়তো আপোনালোকক সেৱা শুশ্ৰূষাত যথেষ্ট হয়তো কোনোবাখিনি দুখ অপৰাধ হৈছিল যদি সেইখিনি মই ক্ষমা বিচাৰিছোঁ। গতিকে মোক যথেষ্ট সংখ্যক মই কোনোদিন তেওঁলোকক পাহৰিব নোৱাৰোঁ। গতিকে তেখেতসকলে যথেষ্ট আপোন ভাবি গাঁৱৰ এজন সেৱকী ভাবিয়ে মোক যথেষ্ট সহায় উৎসাহ আগবঢ়াই আহিছে প্ৰতিটো খোজতে। গতিকে আমি কেনেধৰণে অপেক্ষা কৰি আছোঁ, আমাৰ নাট ভাঙি আহি আছে, আপোনালোকে চাই থাককচোন ভিডিঅ'টো কেনেকুৱা লাগে। আমাৰ গাঁৱৰ ভকতসকলেও নাট দৈৱৰ বাবে কেনেধৰণে জীৱন গত বহি আছে দেখা পাইছে আপোনালোকে। আমাৰ আইসকলো বহুত দেৰি ৰৈ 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 ভাগৰি পৰিছে, গতিকে আৰু যোনে যেনেকৈ মাটিয়ে শিলে য'তে পাইছে ত'তে বহি পৰিছে দেখা পাইছে। নাট ভাগি পাবহি বুলি এক ঘণ্টাতকৈ যথেষ্ট দেৰিলৈকে আমাৰ সকলোৱে বাট চাই আছে, ময়ো ৰৈ নাথাকি আৰু লগতে ময়োনো কেলে কেমেৰাৰ পৰা বাট পৰিব লাগে, গতিকে ব্লগ এটাকে বনাই দিলোঁ আৰু। আমাৰ গোপিনী আইসকলে যথেষ্ট সংখ্যক মোক সহায় কৰিছে, আমাৰ ঘৰত পকা মিঠৈ বনোৱাৰ পৰা লগতে নাৰিকল লস্কৰা হেঁচা পিঠা যথেষ্ট সংখ্যক আৰু ঘৰ যিখিনি কাম আছে আগমুহূৰ্তত যি কাম হয় ঘৰৰ অভাৱ মোচাৰ পৰা আদি কৰি সমস্তখিনি কৰ্ম গৈ নামঘৰৰ পৰা গোপিনী নাম শেষ হোৱাৰ অন্তত তেওঁলোকে যথেষ্ট কাম কৰিছেগৈ, গতিকে তেওঁলোকৰ ওচৰত সদায় মই চিৰ কৃতজ্ঞ হৈ থাকিম আৰু কোনোদিনে মোক আজিলৈকে আমাৰ আইসকলে এৰা দিয়া নাই, গতিকে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোকে। আমাৰ গাঁৱৰ কণকণ মইনাসকলো ৰৈ থাকিব পৰা নাই যিহেতু নতুনকৈ তেওঁলোকে এবাৰ গায়ন বায়ন শিকিছে, গতিকে তেওঁলোকে ৰৈ থাকিব নোৱাৰি খোলকে খোলত দুচা পৰমান তেওঁলোকে বজাই দিছে দেখা পাইছে সঁচাকৈ। অৱশেষত আমাৰ নাট ভাগি লগতে মুখাসমূহো আহি পালেহি, আমাৰ জিন্তু লগতে লৱদাস দা আহিছে, এই আমি দেখা পাব অলপ পিছত চাই থাকক। এইজনে হৈছে জিন্তু, প্ৰথমতে তেওঁৰ লগতে মোৰ যোগাযোগ হৈছিলে ভাওনা সন্দৰ্ভত। Thank you.
ৰাস্তাৰ পৰা আমাৰ ঘৰলৈকে আধা কিলোমিটাৰ হয়। গতিকে আধা কিলোমিটাৰ বাদ আমাৰ আইসকল লগতে ভকতসকল লগতে মোৰ বন্ধুগণ লগতে অকণমানি যুৱকসকলেও অকণমানি যুৱকসকলে যথেষ্ট সহায় কৰিছে। সেয়াই আছিল আমাৰ ভাওনাৰ পাত্ৰ মুহূৰ্তৰ দিনৰ বা দুদিনৰ আগৰ পৰা কাৰ্যসূচী। সেয়া দেখা পালে আপোনালোকে কেনেধৰণে আমাৰ গাঁৱৰ আইসকল ভকতসকল লগতে আমাৰ বালকসকলেও কেনেধৰণে সহযোগিতা আগবঢ়ালে। গতিকে সকলোকে পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে সমূহ কাজিৰঙাবাসী ৰাইজৰ চৰণত সেৱা নিবেদন দিছোঁ।